দুদিনীয়া কাৰ্যসূচীৰে টিয়কৰ ঐতিহাসিক ডেকিয়াখোৱা বৰ নামঘৰত মহাপালনাম আয়োজন কৰা হৈছে। ঐতিহ্য ৰক্ষা কৰি আয়োজিত এই পৌৰাণিক মহাপালনাম আৰু বৰসবাহত ঐতিহাসিক শ্ৰী শ্ৰী ঢেকিয়াখোৱা বৰ নামঘৰলৈ অসমৰ বিভিন্ন প্ৰান্তৰৰ সহস্ৰাধিক ভক্তৰ সমাগম হোৱা পৰিলক্ষিত হৈছে। প্ৰায় 400 বছৰ পুৰণি এই বৰসবাহ দেশত হোৱা মাৰিমৰক দুৰ্ভিক্ষ আৰু অপায় অমংগল নিৰ্মূলৰ বাবে অনুষ্ঠিত কৰা হৈছে। বুধবাৰে নিশাৰ পৰা অনুষ্ঠিত হোৱা এই বৰসবাহত অসমৰ বিভিন্ন প্ৰান্তৰৰ পৰা অহা ভক্তই ধূপ নৈবেদ্য আগবঢ়াই ঢেকিয়াখোৱা বৰ নামঘৰ অক্ষয় বন্তিৰ ওচৰত সেৱা জনায়। ইফালে আজি সামৰণি পৰা মহাপালনাম আৰু বৰসবাহৰ পিছত ৰাতিলৈ স্থানীয় শিল্পীসকলৰ দ্বাৰা এখনি মহাপুৰুষীয় ভাওনাৰ আয়োজন কৰা হৈছে। আমি দুদিনীয়া কাৰ্যসূচীৰে চৈত মাহত পালনাম আৰু বৰসবাহ অনুষ্ঠিত কৰা হৈছিল। কালি ইতিমধ্যে পালনাম ভাগি আমাৰ হৈ গৈছে, আজি আমাৰ বৰসবাহ, আৰু ৰাতিলৈ স্থানীয় শিল্পীসকলৰ দ্বাৰা এখনি ভাওনাই আমাৰ দুদিনীয়া কাৰ্যসূচী সামৰণি পৰিব। এই পালনাম আৰু বৰসবাহত জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলোৱে অংশগ্ৰহণ কৰিছে। আৰু এই পালনাম আৰু বৰসবাহৰ উদ্দেশ্য এতিয়াই আমাৰ জাতি মংগলৰ কাৰণে কৰা হয়। এই চৈত মাহত আমি প্ৰভু চৰণত আমি সকলোৰে মংগল কামনা কৰি আমি পালনাম আৰু বৰসবাহ অনুষ্ঠিত কৰোঁ। আমাৰ জাতি কুশলে থাকক, অনাগত দিনত উঠি অহা প্ৰজন্মক আমি সদায় আশীৰ্বাদ কৰি আহিছোঁ, তেওঁলোক সুস্থ সবল হৈ নামঘৰৰ আধ্যাত্মিক দিশ ৰক্ষা কৰি আমাৰ নিজৰ ঘৰখন, নিজৰ গাঁওখন, দেশখন সেৱা কৰিবলৈ আগবাঢ়ি যাওক। এই সুযোগত আমি সকলোজন লাগে এই গুৰুজনৰ অক্ষয় মন্দিৰ তৰফৰ পৰা আমি আশীৰ্বাদ গ্ৰহণ কৰিম। অসম আদিত্য, টিয়ক।